Hello viewers, welcome to Northeast Automotive. আজি আমি আপোনালোকক আমাৰ নতুন চেনেলৰ ফাৰ্স্ট ভিডিও এটা দেখাবলৈ গৈ আছো য'ত আমাৰ ফাৰ্স্ট গাড়ীখন ওলাব Volkswagen Polo GT. টো কৰি আনা হৈছে ডিগবৈ টু Sibsagar 157 কিলোমিটাৰ ষ্টাৰ্টিং কণ্ডিশ্যনতে নাছিল কিন্তু আমি টো কৰি আনতে বহুত কষ্ট হ'ল আমাৰ য'ত আপোনাৰ ব্ৰেক নালাগে য'ত ষ্টেৰিং কাম নকৰে গাড়ীখনত এতিয়া আপকামিং যিমানখিনি কাম হ'ব লগা আছে আমি আপোনালোকক দেখাম কিন্তু এপিসোড ওয়াইজত আহিব আমাৰ চেনেলত Keep on our channel for more updates. Thank you.